আপুনি যেতিয়া ৰেষ্টুৰেণ্ট যায় তেতিয়া চিকেন আইটেম চাব চিকেন কাৰী চিকেন কষা চিকেন কাৰাই বাটাৰ চিকেন একচুৱেলি ডিফাৰেণ্টটো কি একোৱে ডিফাৰেঞ্চ নাই চিকেন কষা আৰু চিকেন কাৰীৰ ডিফাৰেঞ্চটো হৈছে চিকেন অকণ গ্ৰেভি থাকিব কষাত আৰু চিকেন কাৰীত অকণমান জোল থাকিব চিকেন বাটাৰ আপুনি চিকেন বনাই পেলাই অকণ বাটাৰ এড কৰি দিব সেইটোৱে চিকেন বাটাৰ চিকেন আৰু আপোনাৰ যিটো চিকেন কাৰাই থাকে কেৰাহীত চিকেনটো চাৰ্ভ কৰিব সেইটোকে কাৰাই চিকেন এইখিনিৰ ভিতৰতে ইমান ডিফাৰেঞ্চ হয় প্ৰাইচৰ চাবচোন একদম চকু কপালত উঠি যায় তাতকৈ আপুনি নিজেই ঘৰত বনাই খাওক মই আজি বনাব লাইছোঁ কাৰাই চিকেন পোলাও কেৰাহীতে বনাম জাষ্ট এইটোকে নাম দিয়া হয় কাৰাই চিকেন পোলাও চাবচোন আপুনি যিয়ে নাম দিয়ে কাৰাই চিকেন পোলাও অৰ চিকেন পোলাও তাৰ কাৰণে যিখিনি ইনগ্ৰেডিয়েণ্ট লাগে এইখিনি এজ ইউজুৱেল আপুনি যিটো ঘৰত ব্যৱহাৰ কৰে পোলাওৰ কাৰণে গোটেইখিনি ইনগ্ৰেডিয়েণ্ট আপোনাৰ প্ৰয়োজন হ'ব চাবই পাৰিছোঁ মোৰ ভিডিঅ'ত গোটেইখিনি ইনগ্ৰেডিয়েণ্ট দিয়াই আছে জাষ্ট মই এড কৰিম বিলাহী ইয়াতে মই লৈ লৈছোঁ গোটেইখিনি আমাৰ যি পোলাওৰ প্ৰয়োজনীয় মছলা লৈ পেলাই অকণমান মই ভাজি দিম যেতিয়া অকণ ভাজা হৈ যাব তেতিয়া মই দি দিম ইয়াতে তেল দি পেলাই আৰু অকণ ভাজি ল'ম তাৰপিছত দি দিম মই লগতে পিঁয়াজ মই ঘৰত সদায় পোলাও কেৰাহীতে বনাওঁ মই প্ৰেছাৰ কুকাৰত নবনাওঁ মোৰ পানীৰ আন্দাজটো নহয় হয়তো বেছি হৈ যাব নহ'লে কম হৈ যাব কেৰাহীত বনালে পানীৰ ধুনীয়াকৈ আন্দাজ কৰিব পাৰি কেনেকৈ বনাব পাৰি ধুনীয়াকৈ পিঁয়াজখিনি ভাজি ল'ম পিঁয়াজৰ যিটো কেঁচা স্মেল হয় এইটো স্মেল নোহোৱালৈকে মই ধুনীয়াকৈ ভাজি ল'ম আৰু মই ইয়াত দি দিম হালধি গুড়ি আৰু জিৰা গুড়ি মই ইয়াত জলকীয়া গুড়ি ইউজ নকৰোঁ কাৰণ জলকীয়া গুড়ি দিয়াৰ লগে লগে কালাৰটো ৰঙচুৱা হৈ যায় পোলাও নালাগে কিবা বেলেগহে লাগে চ' জলকীয়া গুড়ি ইউজ নকৰোঁ কিন্তু কেঁচা জলকীয়া দিম কেইটামান যেতিয়া এইখিনি হৈ যাব বিলাহীখিনি গলি আহিব তেতিয়া মই দিম চিকেনখিনি কেঁচা চিকেনেই দিছোঁ কেঁচা চিকেনৰ স্মেলটো বহুত ভাল লগা আৰু আপোনাৰ যদি লোকেল চিকেন হয় তেতিয়াহ'লে বহুত ভাল লাগে কিন্তু ব্ৰইলাৰ হ'লে চিকেনটো অকণমান ফ্ৰাই কৰিব লাগে ফ্ৰাই কৰিহে দিব লাগে কিন্তু লোকেল বা ক্ৰইলাৰ চিকেন হ'লে আপোনাৰ ফ্ৰাই কৰিব নালাগে কেঁচা স্মেলটো বহুত ভাল লাগে দি পেলাই অকণ পানী দি পেলাই মই এইটো সিজিব দিছোঁ অলপ সময়ৰ কাৰণে তাৰপিছত দি দিলোঁ মই চাউলখিনি চাউলটো বহুত বেছি ইম্পৰ্টেণ্ট হয় চাউলটোৰ স্মেলটো যদি ভাল হয় পোলাওটো আল্টিমেটলি ভাল হ'ব আৰু চাউলৰ যদি স্মেলেই নাথাকে তেতিয়াহ'লে পোলাওটো ইমান ভাল নহয় কিছুমানে আগৰ বছৰৰ যিবিলাক চাউল আছে সেইবিলাক ব্যৱহাৰ কৰিলে স্মেলটো কম থাকে আৰু নতুন চাউল হ'লে স্মেলটো বহুত বেছি আহে বহুত ভাল লাগে পোলাওটো যেন পোলাও লাগি থাকে আপুনি এক্সট্ৰা মছলা হিচাপে গৰম মছলা চিকেন মছলা আৰু এটা মেগী মছলা আছে সেইটো ইউজ কৰিব বহুত টেষ্টি হয় গোটেইখিনি মছলা ইউজ কৰি মই দি দিলোঁ পানীও বহুত মেটাৰ কৰে পানীখিনি যদি আপোনাৰ ঠাণ্ডা হয় তেতিয়াহ'লে পোলাও ইমান ভাল নহয় আৰু পানীখিনি যদি গৰম হয় তেতিয়াহ'লে পোলাওটো বহুত ভাল হয় চ' আপোনালোকে গৰম পানী ইউজ কৰিব ইয়াচাক হৈয়ে গ'ল অকণমান মই চালোঁ প্ৰায় সিজিয়ে গ'ল এতিয়া মই দি দিলোঁ অকণ কৰিয়েণ্ডাৰ লিফ হৈয়ে গ'ল মই বনাই পেলাই মোৰ ল'ৰাটোক চাৰ্ভ কৰি দিলোঁ প্ৰথমে